কালেকশন অসমীয়া খুচুৰা পইচা সংগ কে বি এছ আসাম ব্লগস এণ্ড কইনস ভিডিঅ'লৈ আপোনালোকক স্বাগতম। হাই হেল্ল' ভিউৱাৰ্ছ, নমস্কাৰ। আজি মই আপোনালোকলৈ এটা নতুন ভিডিঅ' লৈ আনিছোঁ। নতুন ভিডিঅ' মানে কি, আগৰ কিবাৰ বনালোঁ মূল্যৱান এটকি, দুটকি আৰু পাঁচটকীৰ ওপৰত, পাঁচটকীৰ ওপৰত বনালোঁ। আজি এটকি আৰু দুটকি ওপৰত বনালোঁ, আজি বনাম পাঁচটকীৰ ওপৰত। পাঁচটকীৰ ওপৰত মানে কি, মূল্যৱান যিটো ৰেয়াৰৰ ওপৰত এতিয়া বৰ্তমান ভিডিঅ'টো মই বনাই আছোঁ, কাৰণ ভৱিষ্যতৰ সঞ্চয়টোতো হ'বই। এতিয়াৰ কাৰণে যিটো বৰ্তমান মূল্যৱান, সেই মূল্যৱানটো বনাইছোঁ যাতে আপোনাৰ ওচৰত থাকিলে আপুনি কথাটো গম পাওক। তো এইটো হ'ল আপোনাৰ টু এন ইণ্টাৰনেশ্যনেল ক্ৰপ চায়েন্স কংগ্ৰেছ 1996, ঠিক আছে। এইটো হৈছে অকণমান দামী পইচা। ইয়েৰ হ'ল 1996ৰ, মেটেল হ'ল কপাৰনিকলৰ, ৱেট হ'ল 9 গ্ৰাম, চাইজ হ'ল 23 mm, শ্বেপ হ'ল চাৰ্কুলাৰ। তো মিণ্ট হৈছে আপোনাৰ কেলকাতা মিণ্টৰ। 5,500 টকা ফাইনত, মানে অকণমান লেতেৰা পেতেৰা হ'লেও 5,500, তাৰপৰা তাতকৈ অলপ ভাল হ'লে 6,500, তাতকৈ অলপ ভাল ভাল কণ্ডিশ্যন হ'লে এক্সট্ৰা ফাইনত 10,000, আৰু তাতকৈ যদি ইউ এন চি কণ্ডিশ্যনৰ হয় সেইটো 22,000। এইটো পাঁচটকী পাবলৈ বহুত মানে দুৰ্লভ পইচা, এই পাঁচটকীটো পাবলৈ বৰ টান। যদি আপোনালোকৰ ওচৰত আছে আপোনালোকে সঞ্চয় কৰি ৰাখক। আৰু এটা পাঁচটকীৰ ওপৰত মই ভিডিঅ'টো দেখুৱাম। আৰু এটা ৰেয়াৰ পাঁচটকী হ'ল, এইটো হৈছে 75 ইয়েৰ অফ দাণ্ডী মাৰ্চ 1930 পৰা 2005। দাণ্ডী মাৰ্চৰ দুটা পইচা আছে, এটা হ'ল আপোনাৰ দাণ্ডী মাছৰ দুটা পইচা আছে, এটা হ'ল আপোনাৰ কপাৰনিকলত আৰু এটা হ'ল এইটো ফেৰেটিক ষ্টেইনলেছ ষ্টীল, মানে এটা হ'ল ষ্টীলৰ আৰু এটা হ'ল কপাৰনিকলৰ। ষ্টীলৰটো কাম নাই, কমন। যদি কপাৰৰটো পাই যায়, কপাৰ মানে এইটো যিটো আপোনাক দেখুৱাইছোঁ, কৈছিলোঁ মই আগতে, কপাৰ ষ্টীলৰ নহয় কপাৰৰ, কপাৰনিকলৰ হৈ গ'ল 9 গ্ৰাম, 23 mm, চাইজ আৰু শ্বেপ হ'ল চাৰ্কল, মিণ্ট হ'ল বম্বে, ঠিক আছে। এক্সট্ৰা ফাইনত হ'ল 2,500, ইউ এন চিত হ'ল 5,000, সেইটো হ'ল ৰেয়াৰ। তাৰপৰা আৰু এটা মূল্যৱান পইচা আছে, সেইটো হ'ল মানে যিটো মই আপোনাক বেছি ৰেয়াৰ, সেইটো ইয়াৰ এটা ঘোষ্ট ৰাইডাৰ আহে, 15th বাৰ্থ এনিভাৰ্চাৰী অফ লোকমান্য বালগংগাধৰ তিলকজী, যিটো 2007 চনৰ, সেই পইচাটো 2,500-4,000লৈকে আছে। তাৰপৰা আৰু এটা কইন্স আছে, এইটো হ'ল আপোনাৰ 50 ইয়েৰ্ছ খাদি ভিলেজ ইণ্ডাষ্ট্ৰিজ কমিছন 2007, ইয়েৰ 2007ৰ হ'ল, মেটেল কপাৰনিকলৰ, ৱেট হ'ল 9 গ্ৰামৰ, এই পইচাটো ভেলু আছে। এইটো হ'ল আপোনাৰ 1,500-4,000, তেনেকুৱা মানে 5,000 ভিতৰত পাব। তেনেকৈ পাঁচটকীৰ বৰ বিশেষ হেৰি নাই, সেইকেইটাকে মই দেখুৱালোঁ, ঠিক আছে। এইকেইটা হ'ল ৰেয়াৰত তাৰমানে। আৰু এটা আছে, এইটো দেখুৱালোঁ বাৰু, ইয়াৰে দুটা, এটা হ'ল আপোনাৰ, দুইটা ৰেয়াৰতে পৰে, ষ্টীলৰটো ৰেয়াৰত আৰু কপাৰনিকলতো। ফেৰেটিক ষ্টেইনলেছ ষ্টীলৰটো হ'ল আপোনাক দৰকাৰী ৰেয়াৰ, আৰু যিটো কপাৰত আহে সেইটোও ৰেয়াৰ, ঠিক আছে। এইকেইটাই হ'ল পাঁচটকী। আৰু পাঁচটকী আছে, কিন্তু এইকেইটা হ'ল বৰ্তমান মানে বেছি ৰেয়াৰত, গতিকে এইকেইটাকে মই আপোনালোকক জনালোঁ। যদি আছে আপুনি কালেকশ্যন কৰক, যদি ভিডিঅ'টো ভাল পায় লাইক যদি কৰা নাই কৰি দিব, ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।